এটা পথে জ্বলাকলা খুৱাইছে একাংশ ৰাইজ আৰু কণ কণ ছাত্ৰ ছাত্ৰীক। অভয়াপুৰী সৃজনগামলৈ যোৱা গড়কাপ্তানি পথৰ ওপৰত একাঠলৈ বোকা। সৃজনগামলৈ যোৱা মূল পথৰ দলঙৰ কাম সম্পূৰ্ণ নহওঁতেই ৰাস্তা মুকলি কৰি দিয়াৰ ফলত ৰাইজ তথা কণ কণ ছাত্ৰ ছাত্ৰীয়ে এতিয়া এনেদৰে দুৰ্ভোগ ভুগিবলগীয়া হৈছে। বৰষুণৰ বতৰতো একাংশ মুহৰি আৰু ঠিকাদাৰৰ এনে কাণ্ডই ৰাইজক কৰিছে অতিষ্ঠ। আমার দিন আসবো স্কুলত।